নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে সুপার ফাস্ট 18 ষ্টুডিঅত মই কিতাশ্রী প্ৰথমটো খবৰ আজি আন্তৰাষ্ট্ৰীয় নারী দিবস 8 মাৰ্চৰ দিনটো সমগ্ৰ বিশ্বজুৰি পালন কৰা হয় নারী দিবস হিচাপে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো নারী দিবসৰ হৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে বিভিন্ন ধৰণৰ কাৰ্যসূচী জনপ্ৰিয় অভিনেতা পৰাগ শৰ্মাৰ দেহাৱসান এমকেৰ হাস্পতালত চিকিৎসাধীন হৈ থকা অৱস্থাত নিশা 2:08 শেষ নিশ্বাস ত্যাগ কৰে তেওঁ যকৃত রোগত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছিল শর্মা নলবাৰীৰ জিলাৰ গোমারিমুড়ি গাঁৱত ঘৰ পৰাগ শর্মাৰ কামৰূপৰ বাইহাটা তিনিটাকৈ দুৰ্ধৰ্ষ বাইক চোৰক আটক কৰা হৈছে বাইক চুৰিৰ সৈতে বৃহত্তৰ বাইহাটা চাৰিআলি অঞ্চলটো প্ৰখৰ সৃষ্টি কৰি আহিছিল বাইক চোৰ কেইটাই ৰিয়াজুল আলী জেন্টুল আলী আৰু বিজয় বড়ো নামৰ বাইক চোৰ কেইটাই দীৰ্ঘদিনা বাইহাটা চাৰিআলি বিভিন্ন প্ৰান্তত চুৰি কৰিছিল কেইবাখনো বাইক পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগৰ নিযুক্তিয়ে উদঙাই দিছে চৰকাৰী স্বজনতোষণ দুৰ্নীতিৰ কথা বিজেপি নেতা পালি নেতাৰ আত্মীয়ৰে ভৰি পৰিছে পঞ্চায়েত আৰু গ্ৰামোন্নয়ন বিভাগত নিযুক্তিপ্ৰাপ্ত প্ৰাৰ্থীৰ তালিকা খোদ মন্ত্ৰীৰ পৰিয়ালৰ লগতে আত্মীয়ে লাভ কৰিছে নিযুক্তি ডিগবৈৰ টিঙৰাইৰ ৰাজহুৱা খেলপথাৰত আন্তঃ পৰ্যায়ত বিধায়ক কাপ ক্ৰীড়া প্ৰতিযোগিতাৰ শুভাৰম্ভণি কৰা হৈছে ডিগবৈৰ বিধায়ক হুৰেণ ফুকনে আৰম্ভ কৰিছে এই প্ৰতিযোগিতাৰ গ্ৰাম্য অঞ্চলৰ উঠি অহা প্ৰতিভাৱান খেলুৱৈসকলৰ প্ৰতিভা বিকাশৰ বাবে আয়োজন কৰা হৈছে এই বিশেষ প্ৰতিযোগিতাখন পাঁচৰ খহনীয়াত যা গৈছে ওদালগুৰি জিলাৰ মাজবাট সমষ্টিৰ গোসাঁই ভিটি গাঁৱৰ 12টাকৈ পৰিয়ালৰ ঘৰ মাটি সকলো খহনীয়া ৰোধৰ বাবে 2015 চনতে 10 লাখ টকা আৰু 2017 বৰ্ষত 5 লাখ টকা আবণ্টিত হৈছিল যদিও আজিলৈকে খহনীয়া ৰোধৰ বাবে কোনো ব্যৱস্থা নললে সংশ্লিষ্ট বিভাগে সমাগত বাৰিষাক লৈ শংকিত হৈ পৰিছে গহপুৰৰ দক্ষিণ অঞ্চলৰ ৰাওনামুখ গাঁও পঞ্চায়তৰ নামচৰাই বাৰীবাসী ব্ৰহ্মপুত্ৰৰ নদী সুঁতিৰ খুন্দুৱা নৈত খহনীয়ে প্ৰতিটো বাৰিষাতে সংকুচিত কৰি আহিছে নামচৰাই বাৰী অঞ্চলৰ ভূমিখণ্ড মধ্যস্থতাকাৰী সমাধান কৰিব অযোধ্যা বিবাদ উচ্চতম ন্যায়ালয় গঠন কৰিলে তিনিজনীয়া মধ্যস্থতাকাৰী কমিটি অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ইব্ৰাহিম খালিফুল্লাহৰ অধ্যক্ষতাত গঠিত কমিটিত আছে শ্ৰী শ্ৰী ৰবিশংকৰ আৰু শ্ৰীৰাম পাঞ্চু লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে 20 মাৰ্চত মণিপুৰলৈ আহিব কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধী ইম্ফলৰ আপ্তাকাংজেবুঙত এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধীয়ে ইম্ফলৰ পৰা ৰাহুল গান্ধী ৰাওনা হ'ব ইটানগৰলৈ ইটানগৰতে এক বিশাল জনসভাত অংশগ্ৰহণ কৰিব আজি উত্তৰ প্ৰদেশত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসী কানপুৰ আগ্ৰা নয়ডা আৰু গাজিয়াবাদত কেইবাটাও প্ৰকল্প উদ্বোধন কৰিব আৰু লগতে আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীয়ে কাশীত বিশ্বনাথ কৰিডৰৰ আধাৰশিলা স্থাপন কৰিব মোদীয়ে মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ স্বচ্ছ বিদ্যালয় পুৰস্কাৰ প্ৰদান কৰা অনুষ্ঠান ৰাজ্যৰ 8খন জিলাৰ 17খন বিদ্যালয়ে লাভ কৰিছে এই বঁটা কামৰূপ জিলাৰ বড়িপাৰা প্ৰাথমিক বিদ্যালয় বঙৰা পাচনীয়াপাৰা মজলীয়া বিদ্যালয় আৰু লগতে বৰুৱাজানী বাপুজী প্ৰাথমিক বিদ্যালয়ে লাভ কৰিছে এই বঁটা কাছাৰ জিলাৰ 630 নম্বৰ কচুদৰম প্ৰাথমিক বিদ্যালয় 78 নম্বৰ ৰামনগৰ প্ৰাথমিক বিদ্যালয় আৰু নন্দন কানন চাহ বাগিচা প্ৰাথমিক বিদ্যালয়লৈ এই বঁটা তিনিচুকীয়া জিলাৰ 5খন বিদ্যালয়ে লাভ কৰিছে বঁটা বৰপেটা জিলাৰ গমুৰা মধ্য ইংৰাজী বিদ্যালয়ে লাভ কৰিছে এই বঁটা শোণিতপুৰৰ নবীল পথাৰ প্ৰাথমিক বিদ্যালয় চিৰাঙৰ 2 নম্বৰ চত লাওগাঁও সমলা প্ৰাথমিক বিদ্যালয় আৰু 819 নম্বৰ নেহৰু হিন্দী প্ৰাথমিক বিদ্যালয় লাভ কৰিছে এই বঁটা ইফালে ডিব্ৰুগড়ৰ বাল্য ভৱন প্ৰাথমিক বিদ্যালয়ে লাভ কৰিছে এই বঁটা গোলাঘাটৰ ৰংমন শ্ৰীমন্ত শংকৰদেৱ মধ্য ইংৰাজী বিদ্যালয়ে লাভ কৰিছে এই বঁটা আৰু এই অনুষ্ঠানতে ঘোষণা কৰা হয় দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ ফলাফল বিশ্বনাথৰ এখন চৰকাৰী প্ৰাথমিক বিদ্যালয় উদঙাই দিছে চৰকাৰ শিক্ষা ব্যৱস্থাৰ প্ৰকৃত স্বৰূপ বিদ্যালয়ে গৃহৰ অভাৱত মুকলি আকাশৰ তলতে পাঠ গ্ৰহণ কৰিছে বিশ্বনাথৰ তৰাচুলি নপুৰ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিগত বৰ্ষৰ এপ্ৰিল মাহতে ধুমুহাত ক্ষতিগ্ৰস্ত হৈছিল বিদ্যালয়খন কিন্তু আজিলৈকে বিদ্যালয়খন মেৰামতি কৰাৰ সময় লাভ নকৰিলে চৰকাৰী অকল বিদ্যালয় গৃহটোৱেই নহয় বিশুদ্ধ খোৱা পানীৰ অভাৱৰ লগতে ৰান্ধনি ঘৰো নিৰ্মাণ হোৱা নাই ফাইট ক্লাব নামৰ সংস্থাটোৱে উদ্যোগত দুঃসাহসিক ক্ৰীড়াৰ এক প্ৰদৰ্শন অনুষ্ঠিত হৈছে কলিয়াবৰৰ ব্লেক বেল্টধাৰী ৰাজকুমাৰ গুপ্তাৰ নেতৃত্বত সপ্তাহ দুদিনকৈ 50গৰাকীৰো অধিক প্ৰশিক্ষাৰ্থীক দিয়া হৈছে সমৰ কলাৰ প্ৰশিক্ষণ ডিগবৈ অসামৰিক চিকিৎসালয়ত ডায়ালাইচিছ মেচিন স্থাপন কৰা হৈছে বিধায়ক হুৰেণ ফুকনে প্ৰথমবাৰৰ বাবে চিকিৎসালয়খনত স্থাপন কৰিছে মেচিন বিধায়ক পুঁজিৰ 15 লাখ টকাৰে এই মেচিন স্থাপন কৰা হৈছে এই মেচিন স্থাপনতে বহুতো দৰিদ্ৰ শ্ৰেণীৰ ৰোগীক উপকৃত হ'ব বুলি আশা কৰিছে সকলোৱে